সুলাই মদৰ বিৰুদ্ধে প্ৰশাসনৰ বৃহৎ অভিযান। আজি কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰাৰ এছ আই ৰাজু গগৈৰ নেতৃত্বত এটা সজাতি দলে বৃহৎ অভিযান চলায়। উল্লেখ্য যে কোকৰাঝাৰ জিলা পৰ্বতজোৰাৰ দেৱীতোলা ভি চি ডি চিৰ অন্তৰ্গত দলগাঁৱত এছ আই ৰাজু গগৈৰ নেতৃত্বত এটা সজাতি দল বহুকেইখন সুলাই মদৰ কাৰখানা ভাঙি চুৰমাৰ কৰে। এই অঞ্চলৰ বহু দিনৰ পৰাই চলি আছে সুলাই মদৰ কাৰখানা। অসম চৰকাৰ তথা অসম আৰক্ষীয়ে নিশ্চেক কৰিব পাৰিবনে এই সুলাই মদৰ কাৰখানা? সেয়ে হ'ব লক্ষণীয়। পৰ্বতজোৰাৰ পৰা নূৰ ইছলাম তালুকদাৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আমাৰ নাম ভাৰত চন্দ্ৰ ৰায়। মই দলগাঁৱৰ বাহিনী হওঁ। আজি কি হৈছে? আজি আমাৰ বগৰীবাৰীৰ চি আই ছাৰে আহিছে, আজি সুলাই মল ভাঙদৰ কৰিছে। এইটো ভালে কৰিছে, এইটো কৰিব লাগে, বন্ধ কৰিব লাগে। এইটো মই ভালে পাইছোঁ। এইটো কেতিয়া ঘৰত সোমাইছে? মোটামুটি 7-8টামান ঘৰত সোমাইছে, ভাঙচুৰ কৰিছে। কিমান লিটাৰ মদ হ'ব? মোটামুটি 5,000তকৈ অধিক হ'ব। এইটো আমাৰ এইটো আনুমানিক কিমান টকাৰ বস্তু হ'ব? আনুমানিক এনেকৈ ইমান নহয় আৰু, 20-22,000 টকাৰ বস্তু মানে লছ হৈছে গোটেই।